नागालेंडर मन जिलार निरापत्तारक्षीर गुली निहत हुए 13 नगा युवक घटनाक लय नागालेंडर मन जिलार तिरुंग उटिंग बस्ती एक उत्तप्त परिस्थितिर सृष्टि हुए और नगा युवकर ऊपर निरापत्तारक्षी अतर्कित आक्रमण चलवार अभियोग उत्तेजित नगा राइजे अग्निसंजोग करिले निरापत्तारक्षीर तिनिखनक वाहनत परिस्थिति नियंत्रणर बाबे पुनर गुलीचालना करिले निरापत्तारक्षीये और नगा लोकर आक्रमणत एजन निरापत्तारक्षी एजन निहत हुए नगा लोकर आक्रमणत आहत हुए केबाजनो निरापत्तारक्षी हताहतर संख्या বৃদ্ধি হওয়ার সম্ভাৱনা হৈছে আছে এতিয়ালৈকে 13 জনে মৃত্যুক আকোৱালি লৈছে কয়লা খনিৰ পৰা উভতি অহাৰ সময়তে গুলীচালনাৰ ঘটনা ঘটিছিল এখন পিকআপ বাহনত আহিছিল এই লোককেইজন উগ্ৰপন্থীৰ সন্দেহত নিৰাপত্তাৰক্ষীয়ে গুলী চলাইছিল অঞ্চলটোত প্ৰশাসনে বন্ধ কৰি দিছে ইতিমধ্যে ইণ্টাৰনেট সেৱা অঞ্চলটোত বাহিৰৰ পৰা লোকৰ প্ৰৱেশটো বাধা আৰোপ কৰিছে নাগালেণ্ড আৰক্ষীয়ে অঞ্চলটোত বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে निरापत्तारक्षीर गुली 13 नगा युवकर मृत्यु घटनार पीछे गोटे घटनाटूक ट्विटर प्रतिक्रिया व्यक्त करिछे घटना सम्पर्के नागालेण्डर मुख्यमंत्री नेफ्यू रियय मन जिलार उटिंग असामरिक लोकर हत्यार घटना अति दुर्भाग्यजनक बुली तेओ कैसे शोक सन्तप्त परियालबर्गलै समबेदना जनवार लगते आहतसकलर द्रुत आरोग्य कामना करिछे उच्च पर्यायर एस आई टीरे एक घटनार तदन्त करिबार देशर आईन अनुसरी न्याय प्रदान करा हब बुली तेओ ट्वीट करे सकलो बर्बर लोककेएइ समयत शांति সকলোকে শান্তি বজাই ৰাখিবলৈ সকলো বৰ্গৰ লোককে শান্তি বজাই ৰাখিবলৈ আহ্বান জনাইছে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী গৰাকীয়ে মন জিলাৰ ঘটনাৰ বাবে গভীৰ দুখ প্ৰকাশ কৰিছে সেনা বাহিনীয়ে যিধৰণে এটা দুৰ্ভাগ্যজনক ঘটনা ঘটি গল 13 নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া হল তাৰ পিছতে সেনাৰ এক প্ৰেছ বিবৃতি সমগ্ৰ ঘটনা দুৰ্ভাগ্যজনক আখ্যা দিছে সেনা বাহিনীয়ে উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছে সেনা বাহিনীয়ে আইন অনুসৰি যোগাযোগ ব্যৱস্থা কৰা হ'ব আৰু এই ঘটনাত সেনাৰ এজন জোৱান নিহত হোৱাৰ কথাও স্বীকাৰ কৰিছে গোপন তথ্যৰ ভিত্তিত উগ্ৰপন্থীৰ সন্ধানত কিছু তথ্য লাভ কৰিছিল যেহেতু অভিযান চলাইছিল সেনাবাহিনীয়ে তিৰু অঞ্চলত উগ্ৰপন্থীৰ অৱস্থিতিৰ খবৰ লাভ কৰিছিল সেনাবাহিনীয়ে ত্ৰিকৰৰ মুখ্য কাৰ্যালয়ৰ পৰা প্ৰকাশিত হৈছে বিবৃতি নাগালেণ্ডৰ মন জিলাৰ নিৰাপত্তাৰক্ষীৰ গুলী নিহত হৈছে 13 নগা যুৱক ঘটনাক লৈ নাগালেণ্ডৰ মন জিলাৰ তিৰুং উটিং বস্তিত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু নগা যুৱকৰ ওপৰত নিৰাপত্তাৰক্ষী অতৰ্কিতে আক্ৰমণ চলোৱাৰ অভিযোগ উত্তেজিত নগা ৰাইজে অগ্নিসংযোগ কৰিলে নিৰাপত্তাৰক্ষীৰ তিনিখনকৈ বাহনত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে পুনৰ গুলীচালনা কৰিলে নিৰাপত্তাৰক্ষীয়ে আৰু নগা লোকৰ আক্ৰমণত এজন নিৰাপত্তাৰক্ষী এজন নিহত হৈছে নগা লোকৰ আক্ৰমণত আহত হৈছে কেইবাজনো নিৰাপত্তাৰক্ষী হতাহতৰ সংখ্যা বৃদ্ধি হওয়ার সম্ভাবনা হয়েছে আছে এতিয়ালৈকে 13 মৃত্যুক আকোৱালি লৈছে কয়লা খনির পৰা উভতি অহার সময়তে গুলীচালনার ঘটনা ঘটিছিল এখন পিকআপ বাহনত আহিছিল এই লোককেইজন উগ্রপন্থীৰ সন্দেহত নিরাপত্তারক্ষীয়ে গুলি চলাইছিল অঞ্চলটোত প্রশাসনে বন্ধ করে দিছে ইতিমধ্যে ইন্টারনেট সেবা আর অঞ্চলটোত বাহিৰৰ পৰা লোকৰ প্ৰৱেশটো বাধা আৰোপ কৰিছে নাগালেণ্ড আৰক্ষীয়ে অঞ্চলটোত বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে নিরাপত্তারক্ষীৰ গুলী 13 নগা যুবকৰ মৃত্যুৰ ঘটনাৰ পিছতে গোটেই ঘটনাটোক টুইটাৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ঘটনা সম্পৰ্কে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফ্যু ৰিয়য় মন জিলাৰ উটিঙত অসামৰিক লোকৰ হত্যাৰ ঘটনা অতি দুৰ্ভাগ্যজনক বুলি তেওঁ কৈছে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জনোৱাৰ লগতে আহতসকলৰ দ্ৰুত আৰোগ্য কামনা কৰিছে উচ্চ পৰ্যায়ৰ এছ আই টিৰে এই ঘটনাৰ তদন্ত কৰিবৰ দেশৰ আইন অনুসৰি ন্যায় প্ৰদান কৰা হ'ব বুলি তেওঁ টুইট কৰে সকলো বৰ্বৰ লোককে এই সময়ত শান্তি সকলোকে শান্তি বজাই ৰাখিবলৈ সকলো বৰ্গৰ লোককে শান্তি বজাই ৰাখিবলৈ আহ্বান জনাইছে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী গৰাকীয়ে
আৰু মনজিলাৰ ঘটনাৰ বাবে গভীৰ দুখ প্ৰকাশ কৰিছে সেনা বাহিনীয়ে। জি ধৰণ এটা দুৰ্ভাগ্যজনক ঘটনা ঘটি গল, 13 জনকৈ নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া হল। তাৰ পিছতে সেনাৰ এই প্ৰেছ বিবৃতি সমগ্ৰ ঘটনা দুৰ্ভাগ্যজনক আখ্যা দিছে সেনা বাহিনীয়ে। উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছে সেনা বাহিনীয়ে। আইন অনুসৰি যোগাযোগ ব্যৱস্থা কৰা হ'ব আৰু এই ঘটনাত সেনাৰ এজন জোৱান নিহত হোৱাৰ কথাও স্বীকাৰ কৰিছে। গোপন তথ্যৰ ভিত্তিত উগ্ৰপন্থীৰ সন্ধানত কিছু তথ্য লাভ কৰিছিল যিহেতু অভিযান চলাইছিল সেনাবাহিনীয়ে। তিৰু অঞ্চলত উগ্ৰপন্থীৰ অৱস্থিতিৰ খবৰ লাভ কৰিছিল সেনাবাহিনীয়ে। ত্ৰিকৰৰ মুখ্য কাৰ্যালয়ৰ পৰা প্ৰকাশিত হৈছে বিবৃতি।